নমস্কার, এই মুহূর্তত আহি পৰিছে কন্দিয়ার কেবাটাও বিগ ব্রেকিং নিউজ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰ সমূহ নিতো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটোত এটা লাইক কৰি দিব। ব্যক্তিগত খণ্ডৰ মাদ্ৰাসা জিহাদী টয়াৰৰ ফেক্টৰী এই মহা বিস্ফোৰক মন্তব্য কৰিছে শিলাদিত্য দেৱে। এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ, পুনৰবাৰ এক বিস্ফোৰক মন্তব্য কৰিছে শিলাদিত্য দেৱে। শিলাদিত্য দেৱে কৈছে ব্যক্তিগত খণ্ডৰ মাদ্ৰাসাত ভাৰত বিৰোধী আৰু অসমীয়া বিৰোধী শিক্ষা দিয়া হয়। এই বিস্ফোৰক মন্তব্য কৰিছে শিলাদিত্য দেৱে। জিহাদী সম্পৰ্কত এবাৰ মন্তব্য প্ৰকাশ কৰিছে শিলাদিত্য দেৱে। শিলাদিত্য দেৱে কৈছে অসমত জিহাদী তৈয়াৰ হৈ আছে বহু বছৰৰ পৰা। ব্যক্তিগত খণ্ডৰ মাদ্ৰাসা হৈছে জিহাদী তৈয়াৰৰ ফেক্টৰী আৰু সেইবাবে ব্যক্তিগত খণ্ডৰ মাদ্ৰাসা বন্ধৰ দাবী তুলি খুলিব নোৱাৰাকৈ চিল কৰাৰ দাবী জনাইছে শিলাদিত্য দেৱে। ইফালে মাদ্ৰাসাৰ উদ্দেশ্য অসম অস্থিৰ কৰা, জিহাদী তৈয়াৰ কৰা আৰু ইছলামিক ৰাষ্ট্ৰ বনোৱা বুলি মন্তব্য কৰিছে বিতৰ্কিত নেতা শিলাদিত্য দেৱে। অসম অগ্নিয়গিৰিৰ ওপৰত বহি আছে আৰু অগ্নিয়গিৰি ফাটিলে নিজক ৰক্ষা কৰা টান হ'ব বুলিও বিস্ফোৰক মন্তব্য কৰিছে শিলাদিত্য দেৱে। লগতে ব্যক্তিগত খণ্ডৰ মাদ্ৰাসাত ভাৰত বিৰোধী অসমীয়া বিৰোধী শিক্ষা দিয়া হয় বুলিও অভিযোগ উত্থাপন কৰিছে শিলাদিত্যই। মাদ্ৰাসাত পঢ়াসকলক উদ্দেশ্যি শিলাদিত্যই ভাৰতৰ নীতি আদৰ্শ বিশ্বাস কৰিলে মাদ্ৰাসাত কিয় পঢ়িব লাগে বুলি প্ৰশ্ন উত্থাপন কৰে। বাংলাদেশ জন্মৰ বাবে হিন্দুৰ পৰা মুছলমান হোৱাসকল দায়ী বুলি মন্তব্য কৰি অসম বিভাজন নহবলৈ সতৰ্ক থকাৰো আহ্বান জনাইছে। আন এটা খবৰ হৈছে যোৱাকালি কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছিল আৰু এই সিদ্ধান্ত সম্পৰ্কে বহুতেই সমালোচনা কৰিছিল। এই কেবিনেটৰ শিক্ষা ব্যৱস্থাক লৈ যোৱাকালি যি সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল সেই সিদ্ধান্তক বহুতেই সমালোচনা কৰাৰ পাছত আজি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে এই সম্পৰ্কে এটা মন্তব্য কৰিছে। ৰণোজ পেগুৱে কৈছে কেবিনেটত শিক্ষা ব্যৱস্থাক লৈ লোৱা সিদ্ধান্তই কোনো ক্ষতি নকৰে অসমীয়া ভাষা বা অসমীয়া মাধ্যমৰ। ৰণোজ পেগুৱে কৈছে সাতটা বিষয়ৰ ভিতৰত সমাজ বিজ্ঞান বিষয়টো আঁতৰাই বুৰঞ্জী আৰু ভূগোল বিষয় অন্তৰ্ভুক্ত কৰা হ'ব। মেট্ৰিক পৰীক্ষাত পাঁচটা বিষয়হে দিব লাগিব, দুটা ইলেক্ট্ৰিক বিষয় হিচাপে বিবেচনা কৰা হ'ব। তৃতীয় শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান বিষয় ইংৰাজী ভাষাত পাঠদানৰ ব্যৱস্থা কৰা হ'ব। এই সন্দৰ্ভত ইতিমধ্যে বহু শিক্ষক শিক্ষয়িত্ৰীৰ সৈতে কথা পতাৰ লগতে পাঠদান কৰিবলৈ সাজু থকা বুলি সদৰি কৰে মন্ত্ৰীগৰাকীয়ে। প্ৰয়োজন অনুসাৰে শিক্ষক শিক্ষয়িত্ৰীসকলক ইংৰাজী ভাষাত পাঠদান কৰিব পৰাকৈ প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিব বুলি উল্লেখ কৰিছে ৰণোজ পেগুৱে। অসমীয়া ভাষাৰ ওপৰত বিৰূপ প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে বুলি বিভিন্নজনে কৰা প্ৰতিক্ৰিয়া সন্দৰ্ভত ডাক্তৰ ৰণোজ পেগুৱে কৈছে যে নটা মাধ্যমৰ বিদ্যালয় আমি অসমত আগৰে পৰা পৰিচালনা কৰি আহিছোঁ, তাৰ ভিতৰত ইংৰাজী মাধ্যমো আছে। ইয়াৰ কোনো নতুন কথা নহয়, কিন্তু এতিয়া আমি প্ৰতিখন জিলাত ইংৰাজী ভাষাত পাঠদান কৰিব পৰাকৈ বিদ্যালয় সংখ্যা বৃদ্ধি কৰিম। পাছৰ পৰা 10খন বিদ্যালয়ত এই ব্যৱস্থা কৰা হ'ব বুলিও মন্তব্য ৰণোজ পেগুৰ। পৰৱৰ্তী খবৰটো হৈছে চৰকাৰী চাকৰি কৰাৰ লগতে ঘোচ খোৱাৰ বাবে দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে মৰিগাঁৱৰ আবকাৰী বিষয়া বৰষা বৰা বৰদলৈ। মৰিগাঁও জিলাৰ আবকাৰী বিষয়া বৰষা বৰা বৰদলৈ গ্ৰেপ্তাৰ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দুৰ্নীতি নিবাৰক শাখাই। উৎকোচ লোৱাৰ সময়তে হাতে লোটে ধৰা পৰিছে বিষয়াগৰাকী। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই অভিযানে সমগ্ৰ অসমতে এতিয়া এক সুন্দৰ বাতাৱৰণৰ সৃষ্টি কৰিছে। জানিব পৰা মতে চিন্ময় তামুলি নামৰ এজন ব্যৱসায়ীৰ পৰা সুৰা বিপণীন অনুজ্ঞাপত্ৰৰ বাবদ বৰদলৈয়ে এখন 1,00,000 টকা উৎকোচ হিচাপে বিচাৰিছিল আৰু পিছত ব্যৱসায়ীজনে বৰষা বৰা বৰদলৈৰ বিৰুদ্ধে দুৰ্নীতি নিবাৰক শাখাৰ ওচৰত এক অভিযোগ দাখিল কৰিছিল। সেই অভিযোগৰ ভিত্তিতে আজি নিবাৰক শাখাৰ এটা দলে গোপন এক অভিযান চলাই ব্যৱসায়ীজনে 20,000 টকা আগদান দিবলৈ লওঁতেই হাতে লোটে ধৰা পৰিছে বিষয়াগৰাকী। আন এটা খবৰ হৈছে অৰুণাচল প্ৰদেশত সন্ধানহীন হোৱা অসমৰ 5জন শ্ৰমিকৰ অৰ্ধগলিত মৃতদেহ উদ্ধাৰ কৰা হৈছে, এতিয়াও 3জন সন্ধানহীন হৈ আছে। অৰুণাচল প্ৰদেশৰ কুৰুংকুমে জিলাৰ পৰা সন্ধানহীন হোৱা 19গৰাকী শ্ৰমিকৰ এজন এজনকৈ সন্ধান ওলাব ধৰিছে। কেইবাগৰাকী জীৱন্তে উদ্ধাৰ হোৱাৰ পাছত 5জন শ্ৰমিকৰ অৰ্ধগলিত মৃতদেহ আজি উদ্ধাৰ হৈছে। এক সূত্ৰই প্ৰকাশ কৰা অনুসৰি আজি পাহাৰীয়া
রাজ্যখনৰ এক ঘন জংগলৰ মাজত উদ্ধাৰ হৈছে সন্ধানহীন হৈ থকা শ্ৰমিক কেইজনৰ ভিতৰত পাঁচগৰাকীৰ মৃতদেহ। ভাৰত চীন সীমান্তৰ অৰুণাচল প্ৰদেশত এটা পথ নিৰ্মাণৰ বাবে গৈছিল শ্ৰমিক কেইগৰাকী। সেই স্থানৰ পৰা ঈদৰ আগে আগে 5 জুলাই তাৰিখে খোজকাঢ়ি ঘৰলৈ উভতি অহাৰ সময়তে সন্ধানহীন হৈ পৰিছিল শ্ৰমিক কেইগৰাকী। জানিব পৰা মতে সেই 19 গৰাকী শ্ৰমিকে 8 জনীয়া আৰু 11 জনীয়া দুটা গ্ৰুপত খোজকাঢ়ি অসমলৈ বুলি ৰাওনা হৈছিল, কিন্তু সেই তেতিয়াৰ পৰাই সন্ধানহীন হৈ পৰিছিল শ্ৰমিক কেইগৰাকী। অৰুণাচলৰ ঘন অৰণ্যত বাট হেৰুৱাই শ্ৰমিক কেইগৰাকীয়ে সৌভাগ্যক্ৰমে সেই 19 গৰাকীৰ ভিতৰত 10 গৰাকীক জীৱন্তে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আনহাতে প্ৰথমটো উদ্ধাৰ কাৰ্যতে এজনৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পাছত আজি 5 জন বৰ্তমানলৈ মুঠ 6 গৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। পৰৱৰ্তী খবৰটো হৈছে শিক্ষা বিভাগৰ সংস্কাৰৰ বিৰুদ্ধে এইবাৰ মন্তব্য কৰিছে প্ৰদেশ তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। মুখ্যমন্ত্ৰীয়ে কেবিনেটৰ মৰ্যাদা হানি কৰিছে বুলি এক ডাঙৰ মন্তব্য কৰিছে ৰিপুণ বৰাই। তেওঁৰ শিক্ষা ব্যৱস্থা সংস্কাৰৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটে বৃহস্পতিবাৰে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছিল। কেবিনেটৰ এই সিদ্ধান্তক সমালোচনা কৰিছে অসম তৃণমূল কংগ্ৰেছৰ সভাপতি তথা প্ৰাক্তন সাংসদ ৰিপুণ বৰাই। ৰিপুণ বৰাৰ মতে পূৰ্বৰে পৰা বাহাল থকা বিষয়ক পুনৰ ঘোষণা কৰি কেবিনেটৰ মৰ্যাদা লাঘৱ কৰিছে মুখ্যমন্ত্ৰীয়ে। ইফালে বদৰুদ্দিন আজমলৰ দলকো সমালোচনা কৰিছে ৰিপুণ বৰাই। ৰিপুণ বৰাই কৈছে যে কেবিনেটৰ সিদ্ধান্তক চৰকাৰৰ নাটক। ৰিপুণ বৰাৰ মতে পূৰ্বৰ পৰা পাঠ্যক্ৰমত সন্নিৱিষ্ট আছে ইংৰাজী অসমীয়া ভূগোল বিষয়, তেনে ক্ষেত্ৰত পুনৰ সিদ্ধান্তৰে কেবিনেটৰ মৰ্যাদা হানি কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কেবিনেটত পুনৰ সিদ্ধান্ত লৈ হিমন্ত বিশ্ব শৰ্মাই চমক সৃষ্টিৰ চেষ্টা চলাইছে বুলি মন্তব্য ৰিপুণ বৰাৰ। শিক্ষা বিভাগত যদি সংস্কাৰৰ প্ৰয়োজন তেন্তে তাৰ বাবে মুখ্যমন্ত্ৰীও বহু পৰিমাণে দায়ী, কাৰণ তেওঁ পূৰ্বে শিক্ষামন্ত্ৰী আছিল। ভেঞ্চাৰ স্কুলৰ শিক্ষকসকলৰ চাকৰি নিয়মীয়া কৰি তেওঁলোকৰ সমস্যাটোৰ স্থায়ী সমাধান কৰাৰ দাবী জনাইছে ৰিপুণ বৰাই। ইফালে ৰাষ্ট্ৰপতি নিৰ্বাচনৰ গাদ্দাৰসকলক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতিগৰাকীয়ে। ৰিপুণ বৰাৰ মতে বিগত ৰাজ্যসভা নিৰ্বাচনৰ পিছতে বিশ্বাসঘাতকতাক নাকি লগাব লাগিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ভূপেন বৰাই তেনে কাম নকৰাৰ বাবে এইবাৰৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পুনৰ গাদ্দাৰী কৰিবলৈ সুবিধা পালে বিশ্বাসঘাতকতাসকলে বুলি মন্তব্য কৰিছে ৰিপুণ বৰাই। লগতে AIUDF এটা বেপাৰী দল বুলি মন্তব্য ৰিপুণ বৰাৰ। AIUDF দলটোৱে ৰাজ্যৰ ৰাজনৈতিক পৰিৱেশ সম্পূৰ্ণৰূপে ধ্বংস কৰিছে বুলিও মন্তব্য প্ৰকাশ কৰিছে। সংখ্যালঘু অঞ্চলৰ ৰাইজে আজমলৰ দলৰ পতন বিচাৰিছে। এইবাৰ উৎখাত হ'ব AIUDF। AIUDFয়ে BJPৰ হাত শক্তিশালী কৰে। AIUDF থকালৈকে অসমত BJP থাকিব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ায় অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই।